তো আজি আমাৰ গৰম গৰম বাটাৰ চিকেন ৰেডি হৈ গ'ল আৰু লগতে আছে ধুনীয়া ঘৰত বনোৱা নান সানৰ কি আপোনালোকৰ নতুন ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈছোঁ এটা ধুনীয়া বাটাৰ চিকেনৰ ৰেচিপি। মোক যিহেতু বহুতে কমেণ্ট কৰিছিলে যে বাটাৰ চিকেনৰ এটা ৰেচিপি দিয়া বুলি, আৰু সেইকাৰণে আজি আপোনালোকলৈ এটা বাটাৰ চিকেনৰ ৰেচিপি লৈ আহিছোঁ। ইয়াৰ উপৰি মোৰ নিজৰো খাবলৈ মন গৈ আছিলে আৰু এই ৰেচিপিটো আপোনালোকে ট্ৰাই কৰিব। অৱশ্যেতো মোৰ নিজৰ ৰেচিপি নহয়, এইটো মই দিল্লী ষ্টাইল বনাবলৈ চেষ্টা কৰিম। আৰু এই ৰেচিপিটো মই আগতে ট্ৰাই কৰিছোঁ বাৰু, খাবলৈ বহুত টেষ্টি হয়। আপোনালোকেও যদি ট্ৰাই কৰা নাই তেতিয়াহ'লে ট্ৰাই কৰিব। আৰু এইখিনি এটা কথা মোক বহুতে সুধি আছিলে যে তুমি কোচিং কিহৰ কৰি আছা বুলি। মই APSC কোচিং কৰি আছোঁ। আপোনালোকে যদি কোনোবাই APSC কোচিং কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে কোচিং কৰিব পাৰিব। মই য'ত কোচিং কৰি আছোঁ সেই ইনষ্টিটিউটটোৰ নাম হৈছে লুচেন IAS। আপোনালোকে যদি কোনোবাই কোচিং কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে কৰিব পাৰিব। গুৱাহাটীৰ ভঙাগড়ত আছে। এতিয়া অৱশ্যে অফলাইন ক্লাছ হোৱা নাই, এতিয়া অনলাইন হৈ আছে। আপোনালোকে যদি কোনোবাই ক্লাছ কৰিম বুলি ভাবিছে তেতিয়াহ'লে কৰিব পাৰিব। গোটেইখিনি ডিটেইলছ মই ডেছক্ৰিপশ্যনত দি দিছোঁ, তাৰপৰা গৈ পেলাই আপোনালোকে চাব পাৰিব। ল'বলৈ এতিয়া আমি পাকঘৰত যাওঁ আৰু বাটাৰ চিকেন বনোৱা আৰম্ভ কৰি দিওঁ। তো হে আমি পাকঘৰত আহি গ'লোঁ আৰু মাংসখিনি হৈছে এইখিনি বাটাৰ চিকেন বনাবলৈ ধুনীয়া দুটা লেগ পিচ। কিন্তু লেগ পিচটো কাটোতে এইটো বেছিকৈ কাটি দিলে, এটা লেগ পিচ হ'ল, নেক্সট ডে নহ'লে দিছেনে। তো এইখিনি মাংসখিনি প্ৰথমতে ইয়াতে আমি অলপ নেমু চেপিব লাগিব। তো ইয়াত নেমু অলপ চেপি লওঁ। এইটো হ'ব ফাৰ্ষ্ট মেৰিনেশ্যন। ইয়াত দুবাৰ মানে মেৰিনেশ্যন কৰিব লাগে। তো প্ৰথম মেৰিনেশ্যনটো নেমু দিব লাগিব ইয়াতে। তো নেক্সট ইয়াতে নিমখ দিছোঁ, এইটো আদা পেষ্ট লৈছোঁ অলপমান। তাৰপিছত এইখিনি এতিয়া ভালদৰে মেৰিনেশ্যন কৰিম। প্ৰথম মেৰিনেশ্যনটো কৰিছোঁ যাতে নিমখখিনি অলপ ভিতৰলৈ সোমায়। তো এইখিনি মেৰিনেশ্যন হৈ গ'ল, এতিয়া এইখিনি 15 মিনিটৰ কাৰণে থৈ দিম। তাৰপিছত আকৌ নেক্সট মেৰিনেশ্যনটো কৰিম। মেৰিনেশ্যন কৰা 15 মিনিট হৈ গ'ল, এইখিনি নিচিনা থৈ দিছোঁ। এতিয়া আমি নেক্সট যোনটো মেৰিনেশ্যন আছে সেইটো কৰিব লাগিব। তো এইফালে তো ইয়াতে অলপ প্ৰথমতে মিঠাতেল দিব লাগিব, বেছি নহয় অলপমান দিলে হ'ল। তাৰপিছত দিম 1 চামুচ ৰেড চিলি, অকণমান দৈ দিছোঁ আৰু অকণমান লাগিব অকণমান নিমখ। দেখিছেনে কিমান ধুনীয়া কালাৰ আহিছে তেলত, মানে সেইকাৰণে ৰেড চিলিটো দিছিলোঁ। এইখিনি চিকেনখিনি দেখিছেনে, ইয়াত আমি এতিয়া মেৰিনেশ্যন কৰিব লাগিব। প্ৰথমতে কি কৰিলে চিকেনখিনি অকণমান এনেকৈ চেপি ল'ব লাগিব, তাৰ যদি ইয়াৰ যদি যোনটো ৰক্ত চাইটো ওলাই যায়। তাৰপিছত ইয়াত দি দিম ধুনীয়াকৈ দেখিছেনে। এইটো মানে চিকেন টিক্কাটো বনাবলৈ, চিকেনটো যিহেতু ফ্ৰাই কৰিব লাগিব সেইকাৰণে কৰিছোঁ। তো দেখিছেনে মেৰিনেশ্যনখিনি 5 মিনিট ৰাখিলোঁ। এতিয়া আকৌ স্মক দিম ইয়াতে, তাৰপিছত ইয়াত 5 মিনিটমান ৰাখিম। এইটো এডোখৰ কয়লা লৈছোঁ, দেখিছেনে পূৰা গৰম হৈ আছে। তাৰপিছত ইয়াতে অকণমান ঘিউ দিব লাগিব। তো দেখিছেনে স্মক হোৱা আৰম্ভ হৈ গ'ল। তাৰপিছত এতিয়া চৰিয়াতে এনেকৈ ঢাকি দিম আৰু ইয়াত যাতে গোটেই স্মকখিনি ধুনীয়াকৈ সোমাই যায়। তো 15 মিনিট স্মক কৰা হৈ গ'ল, মানে 15 মিনিট থৈছিলোঁ টোটেল, দেখিছেনে। এতিয়া আমি এইখিনি চিকেন টিকাখিনি বনাই ল'ম ধুনীয়াকৈ, মানে এইখিনি তাত ফ্ৰাই কৰিব লাগিব। এইটো এনেকৈ কৰা কথাটো হ'ল যে ইয়াত মানে এটা স্মকি ফ্লেভাৰ আহিব, যিহেতু চিকেন টিকাটো স্মকি ফ্লেভাৰ থাকে। আমি যিহেতু এটা কেৰাহীত ফ্ৰাই কৰিম সেইকাৰণে স্মকি ফ্লেভাৰটো নাহিব। সেইকাৰণে আমি কি কৰিছোঁ, এনেকৈ মানে স্মক দি লৈছোঁ, তেতিয়া ধুনীয়া লাগিব। তো দেখিছেনে কেৰাহীখন গৰম হ'ল। এতিয়া আমি বাটাৰ দিব লাগিব, যোনটো আমুল বাটাৰ যে আমুল বাটাৰটো লৈছোঁ, বেছি নহয় অকণমান দিম। আৰু এইখিনি যাতে ফ্ৰাই কৰিব পাৰোঁ চিকেনখিনি, মানে চিকেন টিক্কাটো বনাব লাগিব যিহেতু। এতিয়া আমি লাহেকৈ তো দেখিছিলে এইখিনি ভালদৰে সিজি আছে আৰু সঁচাকৈ ইমান ধুনীয়া এটা গোন্ধ আছে। লগতে যিহেতু এটা স্মকি ফ্লেভাৰ দিছোঁ, এতিয়া ভালদৰে এইখিনি সিজাই ল'ব লাগিব। আৰু এইটো আপোনালোকে এনেও চিকেন টিক্কা বনাই খাব পাৰিব, এনেদৰে বাটাৰ চিকেন বনাই নাখালেও। তো দেখিছেনে এইখিনি হৈছে চিকেন টিক্কাখিনি আৰু সঁচাকৈ বহুত টেষ্টি লাগিছে, আমি এপিচ মানে খাই চালোঁ। এনেও যদি আপোনালোকে নৰ্মেলকৈ চিকেন টিক্কা খাব বিচাৰিছে সেনেকৈ আপোনালোকে ঘৰতে বনাই খাব পাৰিব, বহুত টেষ্টি হয়। এইটো আপোনালোকে ট্ৰাই কৰিব। ইয়াতে আকৌ অকণমান বাটাৰ দিম। এতিয়া আমি যোনখিনি যে বিলাহীখিনি যে আছে, বিলাহী যোনটো পিয়ৰি আছে সেইটো বনাই লওঁ। এইফালে অকণমান বাটাৰ বেছিকৈ নালাগে, অকণমান দিলে হ'ল। পিঁয়াজ আৰু বিলাহী আছে, দেখিছেনে। তো লগালগ এতিয়া পিঁয়াজখিনি দি দিম ইয়াতে। একেখন কেৰাহীতে বনোৱা অৰ্থটো হ'ল যে যোনখিনি চিকেনৰ ফ্লেভাৰ আছে যাতে ইয়াত থাকি যায়, সেইকাৰণে একেখন সেইতে বনাইছোঁ। পিঁয়াজখিনি ভাজ খালে এতিয়া আমি বিলাহীখিনি ডাইৰেক্ট দি দিম ইয়াতে।
আমি ইয়াতে দিম এতিয়া আদা নহৰু, আদা নহৰুখিনি দিম। তাৰপিছত লগতে দিম কাজু, অকণমান দিছোঁ ৰেড চিলি, নিমখ, অকণমান দিছোঁ চেনি। আৰু লগতে দিম ইয়াতে এতিয়া লং, ইলাচি, ডালচেনি, এইখিনি। ইয়াত অন্য একো মছলা নাযায়, এইখিনিয়ে হ'ব। বিলাহীখিনি ভাজ খাই আছে দেখিছেনে, ইয়াতে অকণমান পানী দিব লাগিব। তো পানী দি পেলাই বেছি সময় নহয়, অলপ সময় সিজাম, তাৰপিছত এইখিনি ঠাণ্ডা কৰিম। ঠাণ্ডা কৰি পেলাই এইখিনি পেষ্ট বনাম। এইখিনি সিজোৱাৰ পিছত ঠাণ্ডা কৰিলোঁ, এতিয়া আমি এইখিনি মিক্সিত মাৰিব লাগিব। তো এইখিনি এতিয়া চেকি লওঁ, তাৰপিছত আপোনাক দেখাইছোঁ। আৰু চেকি লওঁতে অকণমান পানীও দিব, ইয়াতে অলপ বাটাৰ দিছোঁ। আৰু লগতে এতিয়া দিম আদা। তো আদা অলপ টেষ্টটো দিছোঁ এইটো, এতিয়া আৰু খাবলৈ ভাল লাগে এনেকৈ দিলে, আদাত দিলে। তো দেখিছেনে এইখিনি সিজি আছে। এতিয়া আমি যোনখিনি যে পেষ্ট বনাইছিলোঁ, পেষ্টখিনি দেখিছেনে, এইখিনি পেষ্টখিনি অকণমান সেইখন সিজাব লাগিব। এতিয়া অকণমান ইয়াতে পানী দিম এতিয়া। তো এই পেষ্টখিনি এতিয়া এনেকৈ সিজাই ল'ম, বেছি নহয় তিনি মিনিটমান সময় সিজাম যাতে উতলটা আহে। তাৰপিছত ইয়াতে কচুৰি মেথি, ক্ৰীম, বাটাৰ আৰু যোনখিনি যে চিকেন টিকা আছে সেইখিনি দিম। দেখিছেনে কিমান ধুনীয়া লাগিছে দেখিবলৈ গ্ৰেভিটো। ইয়াত দেখিছেনে ধুনীয়া বিলাহী গ্ৰেভিখিনি সিজি আছে। এতিয়া আমি ইয়াতে দিব লাগিব চিকেন টিকাখিনি, অথনি যে থৈছিলোঁ চিকেন টিকাখিনি দিম ইয়াত। এটা তো এতিয়া লগতে দিম অকণমান বাটাৰ, যিহেতু বাটাৰ চিকেন, আৰু অলপ দিম বাটাৰ। এক চামুচ ক্ৰীম দিম, দেখিছেনে বাটাৰ চিকেন এতিয়াহে মজা লাগিব খাই। তাৰ দেলহি ষ্টাইল বনাইছোঁ বাটাৰ চিকেন, ইমান ধুনীয়া কালাৰ আহিছে। আৰু এতিয়া কচুৰি মেথি দিব লাগিব, এইটো কচুৰি মেথি তেনেকৈ ধুনীয়াকৈ ক্ৰাছ কৰি পেলাই। দেখিছেনে তো ফাইনেলি আমাৰ যি দেলহি ষ্টাইল বাটাৰ চিকেন আছে সেয়া ৰেডি হৈ গ'ল। দেখিছেনে কিমান ধুনীয়াকৈ সিজি আছে, আৰু দেখিয়ে বাৰু খাওঁ খাওঁ লাগিছে নাই বাৰু। তো এতিয়া এইখিনি নমাৰিলে হৈ গ'ল। এই যে ৰুটিটো দেখিছে, ইয়াত ওপৰত এনেকৈ পানী লগাব লাগিব। পানী লগাই লগাই এইযোৰ ইয়াত টেৱাখনত মানে এনেকৈ লগাই দিব লাগিব, তাৰপিছত আৰু টেৱাখন ওলটাকৈ দিব লাগে। দেখিছেনে লগাই দিলোঁ পানী দিয়া ছাইডটো টেৱাফালে লগাই। এতিয়া অকণমান গৰম হ'ব দিম, তাৰপিছত ওলটাই দিম এখন। এয়া চাওক এতিয়া এনেকৈ লগাব লাগিব, এনেকৈ কৰিব লাগিব, ঢেৰ যোগাৰ কৰিব লগা হৈছে। খাবলৈ মন গৈছে, উপায় নাই। দেখিছেনে এনেকৈ উদাই দিলোঁ কিমান ধুনীয়াকৈ সিজিছে এতিয়া। তো ফাইনেলি আমাৰ দেলহি ষ্টাইল বাটাৰ চিকেন ৰেডি হৈ গ'ল। বহুত দিনৰ পৰা খোৱা নাছিলোঁ। আৰু লগতে আছে গৰম গৰম নান, দেখিছেনে ঘৰত বনোৱা একদম ধুনীয়া গৰম গৰম নান। আৰু নান বনোৱা আপোনালোকে ট্ৰিক্সটো দেখিলে নহয় কেনেকৈ বনাইছোঁ। যদি আপোনালোকে নান খাব বিচাৰিছে ঘৰতে, তেনেকৈ আপোনালোকে বনাব পাৰিব, দেখিছেনে। আৰু সঁচাকৈ গোন্ধটো বহুত ধুনীয়া আছে। আৰু এতিয়া দেৰি নকৰি পেলাই আমি আৰম্ভ কৰি দিওঁ, নহয় জানো। এয়া গৰম গৰম নান আছে, লগতে পিঁয়াজ লৈছোঁ, এইটো কচুৰি মেথিটো আছিলে। আৰু এতিয়া প্ৰথমতে গ্ৰেভিটোকে ট্ৰাই কৰা যাওক, নহয় জানো। চাওক গ্ৰেভিটো কিমান ধুনীয়া আছে, দেখিছেনে। আৰু ওপৰত পূৰা বাটাৰ, যিহেতু বাটাৰ চিকেন হয়, এয়া ক্ৰীম। চাওক গ্ৰেভিটো, তো গ্ৰেভিটো গাই লওঁ। মাংসটো হওক খাম বাৰু, সঁচাকৈ বহুত ধুনীয়া এটা গোন্ধ আহিছে। তো এতিয়া মজা লাগিছে, একদম পাৰফেক্ট বেলেঞ্চ হৈছে। আৰু এতিয়া অকণমান নানৰ লগত খাই চাওঁ গ্ৰেভিটো, নানৰ সৈতে ধুনীয়াকৈ। সেয়া নান, ইয়াৰ ভণ্টিয়ে বনাইছে, আমাৰ পাৰিছে ছোৱালীয়ে বনাব,
এটা মেইন বস্তুটো সেয়া হৈছে চিকেন আৰু ধুনীয়া এটা লেগ পিচ লৈ লওঁ অলপ গ্ৰেভি লৈ লওঁ লগতে একদম ধুনীয়া হৈছে জোখত একদম গ্ৰেভিটো ধুনীয়া জোখত আছে বেছি মিঠা হোৱা নাই অকণমান অকণমান মিঠা মিঠা আছে আৰু বিলাহী বেছিকৈ টেঙাও কৰা নাই একদম ধুনীয়া বেলেঞ্চ হৈছে তাৰপিছত প্ৰথমতে গ্ৰেভি লগাই লওঁ গ্ৰেভিটো লগাই ভাল লাগিছে গ্ৰেভি আৰু অকণমান পিঁয়াজ আল্টিমেট আৰু এতিয়া মেইন বস্তুটো একদম ভিতৰলৈকে কয়লা যে স্মক কৰিছিলোঁ ঘিউ দি পেলাই সেইটো সোমাই আছে ধুনীয়া একদম স্মকি ফ্লেভাৰ সোমাই আছে চিকেনটোত আল্টিমেট চিৰিয়াছলি চাওক কণ্টিনিউ দিছেনে অকণমান পিঁয়াজ মজা বহুত দিন খোৱা নাছিলোঁ আজি একদম হেঁপাহ ফুলাই খাব লাগিব চিৰিয়াছলি বহুত ধুনীয়া হৈছে খায় আপোনালোকে বনাই চাব আৰু বিশেষ দেখিছেনে ইয়াত মছলা বিশেষকৈ নাযায় অকণমান গোটা মছলা দিছিলোঁ আৰু অন্য একো মছলা দিয়াই নাই লাষ্টত যে কচুৰি মিৰ্চি দিছোঁ যে মজা ফ্লেভাৰ দিছে আপোনালোকে বনালেও পাৰিলে কচুৰি মিৰ্চিও দিব চেষ্টা কৰিব অলপ গ্ৰেভি লগালোঁ তেতিয়া লেগ পিচটো খাই ভাল লাগে বহুকেইজনে মোক কমেণ্ট কৰিছিলোঁ বাটাৰ চিকেন দিবলৈ আৰু আপোনালোকে কৈছিলে বাবে বোলো আৰু মোৰ খাবলৈ মন গৈছিলে আমাৰ ঘৰতো বহুত দিন খোৱা নাই এয়া পিঁয়াজ লেগ পিচটো খোৱা মজা বেলেগ হৈছে আৰু কাৰেণ্টটো গুচি গ'ল সেইকাৰণে এফালে মায়ে লাইটটো ধৰি আছে সেইফালে মোবাইলৰ ফ্লাছ আমাৰ গাঁৱত মানে পটক পটক লাইট যায় সেইকাৰণে আৰু এডজাষ্ট কৰিব লাগে উপায় নাই কেতিয়াবা বনাই থাকোঁতে আধাতে গুচি যায় কেতিয়াবা খাই থাকোঁতে গুচি যায় এতিয়া আৰু এপিচ ট্ৰাই কৰিম চিকেন তো এপিচ চিকেন ৰোলছোঁ ইয়াত মানে অলপ হাঁহটো কমকৈ আছে আৰু অলপ গ্ৰেভি এনেকৈ নানখন আৰু সঁচাকৈ বহুত ধুনীয়া দিছে আৰু চব কিমান ধুনীয়া দিছে দিছেনে কাৰেণ্টটো আহি গ'ল বাৰু খাই থাকোঁতে দিছেনে ধুনীয়া আহিছে 80% ফ্ৰাই কৰোঁতে বাকীখিনি গ্ৰেভিত এতিয়া ধুনীয়া একদম স্মকি ফ্লেভাৰ পূৰা একদম আল্টিমেট আশা কৰিলোঁ যে আপোনালোকক অকণমান এণ্টাৰটেইন কৰিবলৈ সফল হ'লোঁ বুলি আৰু আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব যদি ভিডিঅ' চাই ভাল পালে শ্বেয়াৰো কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব সদায় কৰোঁতে নিজৰ ওপৰত বিশ্বাস ৰাখিব ভগৱান নামলৈ কাম কৰি যাব এদিন এদিন সফল হ'বই আৰু সদায় হাঁহি দিবলৈ চেষ্টা কৰিব আমলিকিটা নচুবালৈকে মানে শান্তি নালাগে